এই ভিডিঅ'টোৰ যোগেদি স্পেচিয়েল টেটৰ এটা খবৰ মই দিব বিচাৰিছোঁ। খবৰটো হৈছে লখিমপুৰ জিলাৰ বিশেষ টেট পৰীক্ষাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ বাবে এখনি বিশেষ সভাৰ আয়োজন কৰা হৈছে। উক্ত সভাত উপস্থিত থাকিব ৰাজ্যিক সংস্থাৰ সম্পাদক প্ৰফুল্ল ৰয় আৰু অন্যান্য বিষয়ববীয়াসকল। শিক্ষক শিক্ষয়িত্ৰীসকলে পৰীক্ষাৰ এডমিট কাৰ্ডখন লগত লৈ অহাটো বাধ্যতামূলক। স্থান হৈছে লালুক মুকলি মঞ্চ পূজাবাৰীৰ সন্মুখত। তাৰিখ হৈছে 8 ডিচেম্বৰ 2021। সময় হৈছে দিনৰ 11 বজাত। আৰু যোগাযোগৰ যিটো ফোন নাম্বাৰ, সেই ফোন নাম্বাৰ দুটা আপোনালোকে নোট কৰি লওক, 600129155। আৰু এটা কণ্টেক্ট নাম্বাৰ দিছে 8011283635। গতিকে স্পেচিয়েল টেটৰ যি লখিমপুৰ জিলাৰ এই সভাখনৰ এই খবৰটো দিয়াৰ উদ্দেশ্যে মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পায়। আপোনালোকৰ স্পেচিয়েল টেটৰ যিবোৰ গ্ৰুপ আছে অন্তত গ্ৰুপবিলাকত শ্বেয়াৰ কৰক। স্পেচিয়েল টেটৰ কেণ্ডিডেটসকলৰ বিভিন্ন সমস্যা আছে, তেওঁলোকে একগোট হৈ বিভিন্ন আলোচনা কৰিব পাৰিব। আৰু এই কণ্টেক্ট নাম্বাৰত আপোনালোকে যোগাযোগ কৰি আৰু অধিক তথ্য আপোনালোকে জানিব পাৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ বা বাতৰিসমূহ পাই থাকিবলৈ ইউটিউবত চাই থাকিব। কুমাৰ বসন্ত আছাম, ধন্যবাদ। জয় আই অসম।